আপনি নবেন ফুকন হয়? কেনে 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 পাইছে এতিয়া চাইছে কেনে কোৱা কত দুখ পাই বৰ্তমান হস্পিটেলত আছো। কত দুখ পাইছে আপুনি, কিহত দুখ পাই? সেইটো মানে আপোনাৰ চিলেক্ট হৈছে পাহাৰ নামি গ'ল গৈ। হয়, গোটেই পাহাৰ নামি গৈছে। আপুনি ক'ত আছিলে সেইখিনি সময়ত? সেইখিনি সময়ত মানে আমি টোপনি মাৰি আছিলো। হয়, মানে পাহাৰটো আছিলে তোমাৰ নায়কমৰ লছ এক মিটাৰ কি বুলি কয় এক কিলোমিটাৰ মান হ'ব। হয়, ওখৰো হাইটো আৰু আমি তলত আছিলো। হয়, আপোনালোকৰ কিমান মানুহ আছিলে সেইদিনা কালি ৰাতি? আমাৰ মানুহ আছিলে আপোনাৰ 22 জন। 22 জনে আপোনাৰ 5 জন বাচা হৈছে, তাৰপিছত বাকী কেইজন বাৰু এজন তেওঁলোকৰ কিবা খবৰ আহিছে নেকি? খবৰ মানে তেনেকুৱা অহা নাই এতিয়া, মানে মাটিটো বহুত পাহাৰ মাটি যে। হয়, বহুত মানে নাই কমেও ধৰি লওক 1 কিলোমিটাৰ হাইট ওখ হলে আপুনি চিন্তা কৰিছে কিমান ধৰি লওক আহিব লাগিব মাটি। হয় হয় হয়, মানে কোনে ক'ত পৰিছে, মাটিটোলৈহে পৰিছে নে না মানে নদীলৈকে মানে 1 কিলোমিটাৰ মান ঠেলিয়াই লৈ গৈছে মানুহ কোহ। আপুনি সোমাই গৈছিল নেকি বোকাৰ মাজত, সোমাই গৈছিল নেকি আপুনি? বোকাত যেনে তেনে সোমাই বোলে ওলাই বোলে যেনে তেনে বাচিলো বাৰু। ক'ত দুখ পাইছে আপুনি, কিহত দুখ পাইছে? কঁকালত। কঁকালত দুখ পাই? কঁকালত পাইছো। হয়, তাৰপিছতে মুখত এইবিলাক। হয় হয়, মানে কঁকালটো মানে লৰাব নোৱাৰো আৰু ধৰি লওক। আপুনি চিকিৎসা কেনেকুৱা পাইছে তাত, ব্যৱস্থাবোৰ হৈছেনে, চিকিৎসা ব্যৱস্থাবোৰ ভালে কৰিছেনে? খৰা গোসাঁইবুৰী কিমানজন মানুহ আছিলে যি নিৰুদ্দেশ হৈ আছে, যাৰ খবৰ নাই এতিয়ালৈকে? আপোনাৰ বৰ্তমান এনে ধৰি লওক বেলেগ মানুহ আছিলে কুকুৰলি 2 জন। হয়, 22 জনৰ ভিতৰত। হয়, তাৰপিছত এজন আছিলে কুচকাটি দিবাংগ বুলি কয়। হয়, তাৰপিছত এজন আছিলে ভালটো কি নাম আছিলে আৰু আপোনাৰ নিজৰ গাঁওখনৰ কিমান মানুহ আছিলে, 14 জন মান হ'ব নে 13-14 জন? হ'ব হ'ব, 14 জন বেছি হ'ব। আপুনি আপুনি ঠিকে চা ঔষধ পাতি চব ঠিকে পাইছেনে? মণিৰাম মণিৰাম ফুকন ফুকন কেনে পাইছে এতিয়া, কেনে স্বাস্থ্য, কেনে আপোনাৰ? মূৰত দুখ পাইছে ন? আৰু আপুনি কালি তাতে আছিলে, কেম্পতে আছিলে? হঠাৎ হৈছিল ন ঘটনাটো? তাৰপিছত ৰাতিপুৱাহে আনা হৈছে, নিজে নিজে উঠি আহি তাৰপিছত। আপুনি কিমান সোমাই গৈছিলে বোকাৰ মাজত, কিমান সোমাই গৈছিলে, গোটেই মানুহজন সোমাই গৈছিলে নেকি? সোমাই গৈছে আকৌ। হয় হয় হয়, এতিয়া ঔষধ পাতি ঠিকে পাইছেনে আপুনি, চিকিৎসা ডক্টৰ আহিছেনে? ৰাতি 1-1.5 বজাত তাৰপিছত অলপ ভূমিকম্প অহা নিচিনা কৰিলে গোটেই মানে লৈ আহিলে আৰু। মানে আপোনালোকে সময় নাপালে তাৰমানে? সময় মানে আপুনি নক'বই আৰু, সেইটো ক'বলগীয়া কথা নহয় ধৰি লওক। ওপৰ আহিলে মানে মানুহ এইটো চুনামি নিচিনাকে আহিছে। হয় হয় হয়, কোনো মানুহ মানে টিং কাটি মানে এজনে মহেশক বুলি কয়। হয়, কাণ কাটা গৈছে এনেকুৱা, মুখত কাটা গৈছে এনেকুৱাকে। সৰু ল'ৰা ছোৱালীও আছিল নেকি, কোনোবা পৰিয়াল আছিলে নেকি তাত? পৰিয়াল মানে তেনেকুৱা আমাৰ পৰিয়ালে সকলো বাৰু আহিয়ে আহিছো। আপোনালোক এতিয়া হস্পিটেলত 3 গৰাকী আছে, আৰু এজন কোন আছে লগত? আমি এজনৰ পাৰ সৈতে পালো, মহেশক ফুকন। আৰু আৰু কোন আছে?
ৰমেশ ফুকন, ৰমেন ফুকন, আপুনি এজনৰ সৈতে কথা পতাই দিলে আৰু আন এজন আছে নেকি? মহেশ্বৰ, মহেশ্বৰ মানুহজন এতিয়া মানে ড্ৰেছিং কৰিব গৈছে, ড্ৰেছিং কৰিবলৈ গৈছে, হয় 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 হয়